গুৱাহাটীৰ বন্দা জনজাতি ক্ৰীড়া খেলপথাৰত কোচো কুম্ফু স্পৰ্টছ এছ'চিয়েচন অসমৰ বিভিন্ন বেল্টৰ পৰীক্ষা মাষ্টাৰ অৰূপ দাসৰ তত্বাৱধানত অনুষ্ঠিত হয় এই পৰীক্ষা। এই পৰীক্ষাত অৱতীৰ্ণ হয় 35 গৰাকী প্ৰশিক্ষাৰ্থী। 25 গৰাকী প্ৰশিক্ষাৰ্থীয়ে লাভ কৰে সফলতা। টাইকৰ্ছ ৱাৰিয়ৰ্ছ MMAৰ সভাপতি তথা প্ৰতিদিন টাইমৰ সংবাদকৰ্মী ভূপেন্দ্ৰ এন দাস বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে এই অনুষ্ঠানত।